নিউজ এইটিনৰ নতুন সংস্কৰণ লোকেল এইটিনলৈকে আপোনালোকে সকলোকে স্বাগতম জনাইছোঁ। আৰু মই বৰ্তমান উপস্থিত আছোঁ এছিয়াৰ দ্বিতীয় বৃহত্তম বিল কৰিমগঞ্জ জিলাৰ সনবিলত। বৰ্তমান সময়ত এই সনবিলত পানী উফন্দি পৰিছে আৰু চাৰিওফালৰ যে প্ৰাকৃতিক দৃশ্য, সেই দৃশ্যই বৰ্তমানে টুৰিষ্টৰ বাবে এটা আকৰ্ষণৰ কেন্দ্ৰবিন্দু হৈ পৰিছে। আজি দেওবাৰ আৰু এই বন্ধৰ দিনা পৰ্যটকে ভিৰ জমাইছে। এপ্ৰিল মাহৰ পৰা অক্টোবৰ মাহলৈকে ইয়াত পুৰা একদম পানী থাকে আৰু তাৰপিছত অক্টোবৰ মাহৰ পিছত এই যি সনবিল আছে সেই সনবিলটো শুকাই যায়। ইয়াত তাৰপিছত যি ৰাইজ আছে তেওঁলোকে ইয়াত খেতি কৰে। তেনেহ'লে বলক আৰু আমাৰ লগত চাওক সনবিলৰ প্ৰাকৃতিক দৃশ্য। কেলেণ্ডাৰ অনুসৰি শাওন মাহ আৰু ইতিমধ্যে এছিয়াৰ দ্বিতীয় বৃহত্তৰ জলাশয় কৰিমগঞ্জৰ সনবিলত পানী উফন্দি উঠিছে। আৰু দেওবাৰে অৰ্থাৎ বন্ধৰ দিনা পৰ্যটকে ভৰি পৰিছে সনবিল। এই বিলৰ প্ৰাকৃতিক দৃশ্য উপভোগ কৰিবলৈ নাৱেৰে যাত্ৰা কৰে পৰ্যটকসকলে। প্ৰকৃতিৰ এক অপূৰ্ব সৃষ্টি হৈছে সনবিল। চাৰিওফালৰ পানী, আধা ডুব যোৱা হিজল গছ, দিগন্তত উপঙি থকা সেউজীয়া অৰণ্য, দুপৰীয়াৰ ৰঙা জিলিকনি আৰু নিৰ্জন নিসংগতাই পৰ্যটকক মোহিত কৰে। তদুপৰি স্থানীয় মৎস্যজীৱীসকলৰ জীৱিকাৰ অন্যতম উৎস হৈছে সনবিল। ইয়াত বহুবিধ মাছ পোৱা যায়, গতিকে স্থানীয় মাছমৰীয়াসকলৰ বাবে সনবিল আশাৰ ৰেখা। সনবিল ৰেকৰ্ড অনুসৰি এছিয়া মহাদেশৰ দ্বিতীয় বৃহত্তম বিল। দৈৰ্ঘ্য প্ৰায় 15 কিলোমিটাৰ, প্ৰস্থ 8 কিলোমিটাৰ। গ্ৰীষ্মকালৰ পৰা শৰৎকাললৈকে পানী উফন্দি পৰে ইয়াত। ডাৱৰবিহীন আকাশত সূৰ্যাস্ত চাবলৈ তাত প্ৰকৃতিপ্ৰেমীসকলে ভিৰ কৰে। এপ্ৰিলৰ পৰা অক্টোবৰলৈকে এই ছমাহত পানী থাকে, তাৰ পাছত গোটেই বিলখন শুকাই যায়। তাৰ পাছত শীতকালীন শাক পাচলি আৰু বড়ো ধানৰ খেতি কৰা হয়। বিল শুকাই গ'লে কৃষকসকলে পানীৰ নাটনিৰ সমস্যাৰ সন্মুখীন হ'বলগীয়া হয়।